ডাঙৰ সমস্যা কি জানেনে? বানপানীৰ সমস্যা নহয়, ডাঙৰ সমস্যা বুলি ক'লে নিবনুৱা সমস্যা নহয়, ডাঙৰ সমস্যা বুলি ক'লে ছ'চিয়েল মিডিয়াৰ সমস্যা। ফেচবুক আৰু হোৱাটছআপৰ এটা ডাঙৰ সমস্যা হৈছে আমাৰ জীৱনত। এতিয়া কেনেকৈ সমস্যা হৈছে? যিসকল ছাত্ৰ ছাত্ৰী আছে, এইটো মই কোৱা নাই যে ফেচবুক হোৱাটছআপ কৰিব নালাগে, মই নিজেও কৰিম। ইয়াৰ পৰা এতিয়া ফটো ডি এছ এল আৰ যিকেইটা আছে খুজি পঠাম, ভাইটি দিয়াচোন হোৱাটছআপত, অলপ পিছত আপলোড দিম। মি ইন ছয়গাঁও কলেজ গিভিং লেকচাৰ, চ' থেংক ইউ, ভেৰি গুড। সেইটো লাগে, হোৱাটছআপো লাগে, নহ'লে ফটোকেইটা কেনেকৈ পালোঁ হয়, আকৌ ছয়গাঁৱলৈ আহিব লাগিল হয়। কিন্তু এইটো ইমান হৈ গৈছে যে তোমালোকৰ বহুতৰে, মই দেখিছোঁ বহু প্ৰতিভাৱান ছাত্ৰ ছাত্ৰী একো নকৰে। কি কৰি ভাল পোৱা? তেতিয়া এজনে ক'লে, মাকে ক'লে, আমাৰ এই ল'ৰাজন পঢ়াত খুব বেয়া, কি কৰা যায়? মই বোলো পঢ়াত বেয়াটো সৰু কথা, বেলেগ কিবা হ'ব পাৰে, গান গাব পাৰে, নাচিব পাৰে। তাক মই সুধিলোঁ আহি কেনে, বোলে বাবা তুমি কি কৰি ভাল পোৱা কোৱাচোন। বোলে ছাৰ ভিডিঅ' গেম খেলিয়ে ভাল পাওঁ। এতিয়া তাক কি এমিন লাভ দিবা কোৱাচোন তুমি ভিডিঅ' গেমৰ পৰা? আৰু এটা কৈছে মোবাইলত গেম খেলি ভাল পাওঁ। চ' থিং ইজ দেট ছ'চিয়েল মিডিয়াটো প্ৰব্লেম নহয়, প্ৰব্লেমটো হ'ল ইমান ডাইভাৰ্চন হৈছে, বিশেষকৈ ফেচবুক হোৱাটছআপক লৈ আমি কেৱল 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 এটা মিথ, এটা মিছাৰ পৃথিৱীত জীয়াই আছোঁ, এটা মায়াৰ পৃথিৱীত জীয়াই আছোঁ। ভাৰ্চুৱেল মিথ বুলি কয়। আজি ইয়াত আছে দুই চাৰিজন, মই দুই চাৰিজনৰ কথা নকওঁ, কিন্তু বেছিভাগৰে কোনো অন্তৰংগ বন্ধু বান্ধৱী নাই, মই সেইটোও জানো। ক'ত আছে অন্তৰংগ বন্ধু বান্ধৱী? ফেচবুকত। ক'ত আছে অন্তৰংগ বন্ধু বান্ধৱী? হোৱাটছআপত। বাট দিছ ইজ অনলি এ ভাৰ্চুৱেল মিথ। মানুহ কেতিয়াবা বেমাৰ হ'ল, তোমাৰ বন্ধু কাৰোবাৰ বেমাৰ হৈছে, তাতে লিখে, সিও আকৌ ওস্তাদ, সিও ভৰিখন ভাঙা ভৰিখন দিব, মি চিক, লেগ ফ্ৰেকচাৰ, দিয়ে নিদিয়ে? আকৌ কমেণ্ট দিয়াজনে দিব, গেট ৱেল চুন বুলি দিবলৈ সময় নাই, ইমান ব্যস্ত, ইফালে দিনৰ দিনটো ৰাতিপুৱাৰ পৰা মোবাইলে খুচৰি আছে। তেওঁ লিখিব কি? জি এছ ডাব্লিউ, গেট ৱেল চুন। তাৰপিছত আকৌ কমেণ্টৰ পিছত ৰিপ্লাই দিব, অ'কে। অৰ্থাৎ কি হ'ল, মানে লাষ্টত চাই ভাল পাব, মোৰ কি ফটোত 200টা লাইক, 600টা কমেণ্ট। কিন্তু কমেণ্টকেইটা কি? বোলে আজি ফেচেছত গেছিলি না? বোলে গেছিলোঁ। কেনে লাগিল? ভাল লাগে। সেইটোতো ইনবক্সতো পাতিব পাৰি। মানে মই কি কৈছোঁ, তাই ইলিউশ্যনত থাকি ভাল পায়, ইলিউশ্যন। মই কথা এটা ক'লে ইমান কমেণ্ট আহে, মই ইমান ধুনীয়া, মই ইমান হেণ্ডচাম। মোৰ ল'ৰাই যদি কয় মোৰ ছোৱালীয়ে মানে 100টা লাইক দিছে, ছোৱালীৰ ফটো দিলে মোৰ ল'ৰা মোক ল'ৰাই 200টা লাইক দিছে, চ' ইটছ অল ভাৰ্চুৱেল মিথ। মই ভাবোঁ যে সেই দিনবোৰ আঁতৰি গ'ল যেতিয়া নিজৰ বন্ধুৰ যেতিয়া অসুখ হয়, হাস্পাতালত গৈ যদি এবাৰ খবৰ লোৱা তোমালোকে। মই কৈছোঁ যে ফেচবুক হোৱাটছআপ কৰা, ময়ো কৰোঁ, কিন্তু এইটোৱে বহুত ডাইভাৰ্ট কৰি আছে দুই এটা বিষয়ে, যে আজি কাৰোবাৰ অসুখ হৈছে, তাত গেট ৱেল চুন লিখি লাভ নাই, সেইটোৱে মনক সান্ত্বনা নিদিয়ে। জাষ্ট গ' টু ইয়াৰ ফ্ৰেণ্ড, নিজৰ বন্ধুজনৰ ওচৰলৈ যোৱা, হস্পিটেল গৈ এবাৰ চুই চোৱা, বোলে কি হৈছে তোমাৰ, একো নহয়, ভাল হৈ যাব। সেইটোৱে যিমান মানসিক শান্তি দিব সেই বন্ধুজনক, তোমাৰ সেই গেট ৱেল চুনটোৱে দিব কেতিয়াও নোৱাৰে। এনেকৈ কি হৈছে সম্পৰ্কবোৰ, এতিয়া চকু পানীও সব কি হৈছে স্মাইলিৰ যোগেদি ব্যৱহাৰ হয়। মানুহ এজন মৰিছে, চিতাত যায়ো কিছুমানে দিয়ে, মাই ফাদাৰ ডেড। আকৌ যিজনে ৰিয়েক্ট কৰিব, সি কি কৰিব, ফোন কৰি, ঠিক আছে যাবলৈ সময় নাই ঘৰত, সম্পৰ্কবোৰ কেনেকুৱা হয়, মই কৈছোঁ ইমান ইণ্ডিভিজুৱেলিষ্টিক হৈ গৈছে, ঠিক আছে ঘৰলৈ যাবলৈ সময় নাই, এটা ফোন কৰা যে দেউতা ঢুকালে, মোৰ বেয়া লাগিল, আমুক তামুক, নহয়, সিও চকু পানী দুটা কৃত্ৰিমভাৱে ফেচবুকতে স্মাইলিৰ জৰিয়তে দি দিব। মানে মানুহৰ চকু পানীবোৰ এতিয়া কোনে নিৰ্ধাৰণ কৰে? ফেচবুক হোৱাটছআপে নিৰ্ধাৰণ কৰে, এই যিটো ভাৰ্চুৱেল মিথ। শুই উঠিয়ে আগতে কোৱা হৈছিল ভগৱানৰ নাম লোৱা, ঠিক আছে ল'ব নালাগে, ভগৱান আল্লাহ কাৰোৱে নাম ল'ব নালাগে। এতিয়া শুই উঠিয়ে চকু খুলিয়ে চবৰে কাম কি কি এইটো, মানে মোবাইলটো ক'ত আছে, উদ্দেশ্য কি, ৰাতি মোৰ ফটোটোত কেইটা লাইক আহিল, হয়নে নহয়? নহয়। চ' মই কি কৈছোঁ যে এইটোৱেকে তুমি শুই উঠাৰ পৰা, তুমি শুই উঠিলা, শুই উঠাৰ পৰা কি হ'ল, বস্তুটো এটা ভাৰ্চুৱেল, এটা এডিকশ্যন। মানুহে কয় মদ খালে বেয়া, এতিয়া যদি তোমালোকে মদ আহি এটা কোৱা আপুনি মদ খাব এৰি দিয়ক, মদ নাখাব, তোমালোকৰ কোৱাৰ নৈতিক অধিকাৰ নাই, বিকজ ইউ আৰ অলছ' এডিক্টেড। কিয় এডিক্টেড? আমিও এডিক্টেড, ইনক্লুডিং মি। কাৰণ মই শুই উঠিয়ে মোৰ প্ৰধান, মোৰ উদ্দেশ্যটো হৈছে, জীৱনৰ লক্ষ্যটো কি, যে মোৰ ৰাতি দিয়া ফটোখনত কেইটা লাইক আহিছে আৰু কেইটা কমেণ্ট আহিছে, এডিকশ্যন। বাথৰুমত গ'লোঁ, ওলাই আহিলোঁ, চাহ খাব বহিলোঁ, টেবুলত ইয়াতে আছে, চাই আছোঁ স্ক্ৰলিং কৰি কৰি কোনে কি কি ফটো দিছে, হ'লনে? কলেজ যাব হৈছোঁ, তাতেও স্ক্ৰলিঙত ফটো দিছোঁ,
এতিয়া হয়তো কিমানে ইয়াতে ফেসবুকতে মেসেজ কৰি আছাই নে মোৰ ফালে চাই হাঁহি আছা সো কি হৈছে ইটস বিকাম এ এডিকশন মই কৈছো যে ফেসবুক হোৱাটছআপ সোশ্যাল মিডিয়া সব ব্যৱহাৰ কৰা কিন্তু লাহে লাহে ইমান এডিক্টেড হৈ গৈ আছে তোমাৰ গুটেই প্ৰতিভাবোৰ গুটেই প্ৰতিভাবোৰ কি হৈ আছে নুহুৱা হৈ আছে জীৱনত এটাই লক্ষ্য লাইক পাব লাগে জীৱনত এটাই উদ্দেশ্য কমেন্টস আহিব লাগে বাকি সব ভাৰমে যাও গতিকে মই ভাবো যে ইউজ ইট সোশ্যাল মিডিয়াটো ইউজ কৰক কিন্তু আপোনালোকে সাবধানে ইউজ কৰক যাতে এই বিষয়ে আপোনাক এডিকশন কৰাব নোৱাৰে নহলে গুটেই বিষয় গুটেই পৃথিৱীখন আগতে মামা মামীসকল আহিছিল আমাৰ ঘৰত আমি কবিতা শুনাইছিলোঁ গান শুনাইছিলোঁ আজিকালি ধৰক কাৰোবাৰ ঘৰত ভাগিনৰ ঘৰত মামা গ'ল ভাগিন ব্যস্ত মোবাইলত মাকে ক'ব বোলে মামা আহিছি ভাগিনে ক'ব ৰ ৰ এই 500টো হ'ব আৰু এইটো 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 খালে খালে সেইখিনি খেলা শেষ হ'লে মামাই চাহ তাহ খাই গুচি গ'ল ভাগিনে গমেই নাপালে চ' এই যিটো সম্পৰ্কবোৰ আৰু তেতিয়া কি হয় বহু সময়ত ছাত্ৰ ছাত্ৰীয়ে কি হয় ভাবি লোৱা যিসকলে কমেণ্টছত আৰু লাইকছত নিজৰ জীৱনৰ সুখ বিচাৰি পায় ধৰি লোৱা হ'ল কিবা উপগ্ৰহ বেয়া হ'ল 10 দিনৰ কাৰণে নেট নাই ধৰি লোৱা হ'ল পৃথিৱীত 10 দিনৰ কাৰণে নেট নাই জীৱনটো কি হ'ব বহুত অকলশৰীয়া হ'ব নাই গতিকে যিসকলে ভাৰ্চুৱেল ৱৰ্ল্ডত থাকে সেই বন্ধু বান্ধৱী গেট ৱেল চুন বুলি কমেণ্টত লিখে বাস্তৱ জীৱনত তেওঁলোক বহুত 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 বেছি অকলশৰীয়া কাৰোবাৰ বাৰ্থডে হ'ল মোৰ বাৰ্থডেত কেতিয়াবা উইচ আহে কি বুলি লিখে জানানে HBD মানে কি হেপী বাৰ্থডে মানে সেইটোৰো লিখাত ধৈৰ্য নাই বোলো বাপাহঁতে তই কি কৰা চাওঁ ৰচোন প্ৰফাইলটো চাওঁ তাৰ জীৱনত একো কাম নাই খালি চেল্ফি উঠা মই বোলো ঠিক আছে বাৰ্থডে উইচে কৰিছা যদি কৰিব নকৰিলে নাই যদি কৰিব ইচ্ছা আছে হেপী বাৰ্থডে বুলি ফুলকেতো লিখা তেতিয়া এটা আন্তৰিকতা থাকিব লিখিব কি HBD ময়ো কি কৰোঁ বাপেকে TX বুলি দি থৈ দিওঁ ময়ো কম নহয় মই বোলো ময়ো শ্বৰ্টত আনচাৰ দিওঁ চ' মই কি কৈছোঁ যেতিয়া বন্ধু এই সম্পৰ্কবোৰ বিশেষকৈ এইটো এজত নিজৰ বন্ধু বান্ধৱী কাৰণ জীৱনত মই কৈছোঁ এতিয়া পঢ়ি আছা চব ৰঙীন দেখি আছা একদম ৰঙীন কালাৰ BA পাছ MA পাছ কৰাৰ পিছত ভগৱানে নকৰক সকলোৱে নিজৰ লক্ষ্যত উপনীত কিন্তু চব এইবিলাক ব্লেক এণ্ড হোৱাইট দেখিব সেইটো কিন্তু চিয়'ৰ যদি এতিয়াৰ পৰা সেই এডিকশ্যনটো বাদ নিদিয়া গতিকে মই আকৌ কৈছোঁ যে সম্পৰ্কবোৰ এজন ভাল বন্ধু মনটো কেতিয়াবা বেয়া লাগিলে মনটো বেয়া লাগিলেও আজিকালি কি হয় ফেচবুকত দিওঁ তাতকৈ ভাল এজন বন্ধুক ফোন কৰা ওচৰৰ বন্ধু এজনৰ ঘৰলৈ যোৱা এনেকুৱা হ'ল কথাটো পাতিবলৈ ফেচবুকত কি দিয়াৰ লগে লগে কি হয় মানুহে তামাচা চায় ঐ কি হ'ল তোৰ এই মোৰ অমুক নাভাবিবা যে নো ওৱান ইজ হেপ্পী উইথ ইউ অল আৰ ভাৰ্চুৱেল মই কৈছোঁ নহয় ভাৰ্চুৱেল মোৰ সন্মুখত ইয়াতে যদি কেটৰিনা কেফ আহি যায় কেটৰিনা কেফৰ লগত মই ডান্স চান্স চব কৰিলোঁ কেটৰিনা কেফ গুচি গ'ল ঠিক ইলিউশ্যন এটা তাৰ মানে ইয়াতে 3D টেকন'লজি এনেকুৱা মোৰ এনেকুৱা লাগিছে মোৰ কাষতেই আছে মোৰ লগত নাচি আছে মই হেপ্পী বা বোলে কেটৰিনাৰ লগত ডান্স কৰি আছোঁ সাংঘাতিক এই চেহেৰালৈও কিন্তু লগে লগে কি হ'ব সি হঠাৎ মোৰ চকুৰ আঁতৰৰ পৰা নোহোৱা হৈ যাব আৰু ইফ আই টেক দেট ছিৰিয়াছলি মই যদি সেইটো ছিৰিয়াছলি লওঁ তাৰ পিছৰ মুহূৰ্তত মই হঠাৎ কি হ'ল ইছৰাম মই ক'ত আছোঁ মোৰ দেখোন একোৱেই নাই অলপ আগতে দেখোন মই কেটৰিনা কেফৰ লগত ডান্স কৰি আছিলোঁ আকৌ মোৰ জীৱনটো ক'ত আহি গ'ল চ' ফেচবুক হোৱাটছআপ তেনেকুৱা বন্ধু বান্ধৱীবোৰ সেই 3D নিচিনা ইটছ ভাৰ্চুৱেল মিথ চ' আজিৰ পৰা অন্ততঃ মই ভাবোঁ দুই এজনে সকলোৱে নকৰে কাৰণ ক'ব দীপক শৰ্মা ক'লে কৰিমনে ক'ৰ পৰা আহিছে আটাও চ' মই ভাবোঁ যে সম্পৰ্কবোৰ জীয়াই ৰাখে বিশেষকৈ বন্ধু বান্ধৱীৰ মাজত মই এইটো খুব ফিল কৰোঁ কাৰোবাৰ যদি অসুখ হয় হাস্পাতাললৈ যাবা খবৰ ল'বা এবাৰ হাত বোলাই আহিবা মূৰত যে তোৰ ঠিক হৈ যাব একো নাই সেই মোবাইলত গেট ৱেল চুন GSW নিলিখিবা কাৰোবাৰ যদি জন্মদিন থাকে কাৰোবাৰ যদি কিবা এটা ভাল ছাকচেছ হৈছে কংগ্ৰেচুলেটিং অভাৰ ফোন যদি যাবলৈ সময় নাই কিন্তু ফেচবুকৰ কমেণ্টত কেতিয়াও নকৰিবা কাৰণ আমি লাহে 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 কিছুমানে আকৌ প্ৰতিজ্ঞা লয় আজিৰ পৰা ফেচবুক নকৰোঁ কিজা দুখ লাগি গ'ল ধৰা মানে কোনোবাক ফেচবুকৰ জৰিয়তে পালে তাৰপিছত অলপ মানে ট্ৰেজেডি হৈ গ'ল এ তাৰপিছত কি হয় লগে লগে আজিৰ পৰা আৰু ফেচবুক নকৰোঁ 3 দিন নকৰে 4 দিন নকৰে মই ৰখাই কিব যি হ'ব হ'ব যা কৰি লওঁ আৰু সিদিনাখন এনেকৈ ফেচবুকে ধৰা দিব ফেচবুকটো এনেকৈ ধৰিব যে বহু জীৱনৰ পৰা লগৰী এজন হেৰাই আছিল গোটেই খুচৰি চাব কিমান এই 7 দিনত কি কি হ'ল চ' ডোণ্ট ডু দেট প্ৰেক্টিকেল ৱৰ্ল্ডত থকা ফৰ এণ্টাৰটেইনমেণ্ট ফৰ ৰিলেক্সেশ্যন ইউ কেন ইউজ ফেচবুক অৰ হোৱাটছআপ কিন্তু সম্পৰ্কবোৰ বন্ধুত্ববোৰ জীয়াই ৰাখিবা তেতিয়াবা দেখিবা জীৱনত কিবা কঠিন আহিব লগে লগে সেই বন্ধুজনে তোমাক লগ দিব আৰু জীৱনত এনেকুৱা বহুত কঠিন মুহূৰ্ত আহে বহু প্ৰত্যাহ্বান আহে যেতিয়া আমি কাৰোবাক খুব আপোনকৈ খুব ওচৰৰ পৰা বিচাৰোঁ তেতিয়া কিন্তু তুমি কেৱল কমেণ্টহে পাবা কাৰো হৃদয়ৰ সহানুভূতি বা মৰম নোপোৱা